মইনা ও আচ্ছা মোক মানে বহাগৰ বিহু গৰুটো বুলি ভাবি আছে বহাগৰ বিহু গৰুটো বুলি ভাবক না খালি মাঘৰ বিহু ছাগলটো বুলি কাটি নি দিব দেখিছে ব্ৰেইন মোহনৰ ব্ৰেইন দেখিছে গিৰিয়েক এটা মানে ঘৈণীয়েকজনী মৰি থাকে কান্দি কুটি অৱস্থা নাই চাঙিত লৈ গৈছে এনেকে ঘৰৰ পিছফালে পথাৰত থৈ দিব এনেকে বাঁহ আছে লুঙীয়া ৰাস্তা এটা দি লৈ গৈছে গিৰিয়েকটোৱে কান্দি কান্দি গৈ আছে ইমান মন গৈছে ঘপককে এনেকে ওলমি থকা বাঁহ এডালত মানুহগৰাকী বডিটো এনেকে খুন্দালৈকে ধপকে উঠি গ'ল নহয় চাঙি লৈ থকা কেইটাতো হুলস্থুল লগাই দিলে ঐ ককাই দিয়ক বৌ মৰা নাই ইয়াক চা হুলস্থুল লাগি গ'ল মানুহজনী মৰা নাছিল চেঞ্চলেছ হৈ আছিল মৰিল বুলি কৰি দিবলৈ নিছে ঘৰলৈ লৈ গুচি আহে আহি প্ৰাথমিক যিবিলাক চিকিৎসা সেইবিলাক কৰিলে ধুনীয়াকে আকৌ দৈনন্দিন জীৱনটো আৰম্ভ হৈ গ'ল ঠিকে ঠাকে চলি আছে অলপ দিন পাছততো হঠাৎ আকৌ মানুহজনী মৰি গ'ল আকৌ সেই লুঙীয়া ৰাস্তাটো দিয়ে খৰি দিবলৈ লৈ গৈছে চাঙিত উঠা গিৰিয়েকটোৱে কান্দি গৈছে মানুহজনী ভাল হৈছে দুবাৰকে মৰিছে যেতিয়া সেই বাঁহডালৰ ওচৰ পাইছে গিৰিয়েকে পিছফালৰ পৰা চিঞৰিছে কোনোবা এটা বাঁহডাল দাঙি দে কৰঙি যাওক মাইকী মানুহবিলাক যিমানে নহয় আমাৰ মণিকো পাইছো মণি একদম মুখখন একদম কাচি জোলটো নিচিনা হয়নে বাৰু বেলেগ মহ লগাই কিনে হয়নে বায়নৰ ঘৰ ফুল নহয় জানো সেইটো বজাব লগা হলে মইহে জানো ফুলৰ চেওটো ই মাৰি দিব ফুলৰ চেওটো বায়নৰ ঘৰ ফুলৰ চেও মোৰতো কাকা বায় নাচাবলৈ জানিছে মোৰ যে কাকা বায় নাচে কাকাৰ লগত মই এবাৰ কাজিয়া লাগিছে কাকাই মোক ফুল বজাবলৈ শিকাই মই এনেকুৱা কাকাৰ আগতে ফুল বজাবলৈ শিকিছো কাকাৰ পৰা ফেমিলিছে পৰি গৈছে কাকাই মোক শিকাইছে প্ৰাকৃতিক মই কাকাক কৈছো মই এনেকে নোৱাৰিছো কাকা মই নিজে ফুলৰ চাই বজাইছো কাকাই কৈছে বজাইছো তাৰ পিছত মই বজাইছো বহুত বস্তু উচিত বহুত ৰচি পালাম ৰচি পেলা কি ৰচিছে মই এটা কবিতা বহুত ৰচিছো গা দে এটা আকৌ শুনিব শুনিম দে তই গাবি মামা গাঁৱত আকৌ নুশুনিলে নিপিটিবি অ গৌ আগ খাওঁ কিয় আগডাল নাখায় গুইডাল কামুৰি দাঁতনো ভাঙো কিয় হালধীয়া চৰাই কণ্ট্ৰলৰ চাউল খায় ক'ত কণ্ট্ৰলৰ চাউল খায় বাও ধান খায় কণ্ট্ৰলত ইমান চাউল থাকোঁতে ক'ত বাও ধান খাবলৈ যাব হালধীয়া চৰাই কণ্ট্ৰলৰ চাউল খায় হাওদৰ ফুটাকে টেম্পু চলাই যায় আৰু চিনি পাইছো আমাৰ মামাহঁতৰ ঘৰতে হাওদে টেম্পু নদীয়ে কিনিছে হাওদৰ ফুটাকে নাও চলাই যায় এতিয়া টেম্পু চলা তোৰ মামা গাঁৱত তই কবিতা গাইছে মই শুধাব পাৰিম নেকি যি চলাই থাকে চলি থাকিলে হ'ল কিবা এটা বাইলুঙৰ কথা সুধিছিল কোনোবাই বাইলুঙকো ভাল লাগে ন তাইক খালি আপোনালোকে চাগে এজনী ধৰে আমি দুজনী ধৰো দুটা জেগা লৈ আছে তাই বাইলুঙজনীৰ কথা শুনিলে এতিয়া মই যদি কওঁ ৰিয়েল লাইফৰ কথা আপোনালোকৰ দুখ লাগি যাব বাইলুঙক ইয়াতহি গৈছিল তাই ল'ৰা এটা ভাল পাইছে তাই চুমকি কছাৰী ছোৱালী ট্ৰাইবেল আমাৰ এই বৰা লিখা ল'ৰা এজনৰ লগত বিয়াতি গৈছিল কথা ফাইনেলে হৈছিল বাপেক আহিছিল আৰু বাপেকৰ লগৰ বন্ধু এজন আহিছিল চাবলৈ চালে তাৰ লগত কথা চথাও পাতিলে প্ৰথমে চাহ জলপান খালে খাই ড্ৰয়িং ৰুম এটাত বন্ধুজনক বোলে তাইকো মাতা কথা কেইটামান সুধো মই কছাৰী ছোৱালী যিমানে লওক আমাৰ ইয়ালৈ যাব তাইও আহিলে ভাল বেয়া সুধিলে ক'লে তুমি হেৰি মদ খোৱা তাই উল্টাই কৈছে জলপান সোপা খাই লৈছো হা এতিয়াই খাবই নে যদি জেগা এটাই কেঞ্চেল সেয়া বাই লুটুকন আৰু সুস্মিতাটো কাহিনী গম পাইছে হয়নে সিহঁতে ইটোও মোক কয় সিটোও মোক কয় মই বোলো প্ৰেম বুলি ক'লে এইবিলাক জাতি বৰ্ণ একো নাই য'তেই প্ৰেম বোলে ত'তেই ভগৱান এতিয়া তহঁতে বিয়া পাতক কি কৰ এইবিলাক হুলস্থুল কৰি থকাতকে বিয়া পিছৰ কামখিনি আগুৱাই থওঁ ৰিচিপশ্যনটো দি আমি খাই থওঁ তাৰপিছত যি কয় কৈ থাকা হয়নে ইয়াতে খেল ধেমালি হৈছিল নে হৈছে ন এই খেল ধেমালি ৰাখিব লাগে মানে এটা কথা আছে যে যিখন দেশত
খেলপথাৰ কম হস্পিটাল বেছি সেইখন দেশত বেমাৰীৰ সংখ্যাও বেছি মানুহে যিমান পাৰে খেলা ধূলা কৰি ৰাখিব লাগে আজিকালি যিটো হাৰত বেমাৰ হৈছে এতিয়া বিহু বুলি ক'লে প্ৰকৃতিক লৈ গান লিখি আছে নদ নদী জান জুৰি গছ